নলবাৰীৰ দলুৱাত প্ৰধান শিক্ষকৰ ঘৃণনীয় কাণ্ড তৃতীয় শ্ৰেণীৰ ছাত্ৰীৰ ওপৰত যৌন নিৰ্যাতন শিক্ষাবৃত্তিক কলংকিত কৰা প্ৰধান শিক্ষকক আটক নলবাৰীৰ 150 নম্বৰ দলুৱা প্ৰাথমিক বিদ্যালয়ত সংঘটিত হ'ল লজ্জাজনক ঘটনা শিক্ষাদানৰ পৰিৱৰ্তে প্ৰধান শিক্ষকে বিদ্যালয় গৃহত আবদ্ধ কৰি যৌন নিৰ্যাতন চলালে তৃতীয় শ্ৰেণীত পঢ়ি থকা এটি কণমানিক লম্পট প্ৰধান শিক্ষক প্ৰবীণ্ড কলিতাৰ কাণ্ডত স্তম্ভিত শিশুটিয়ে ঘৰলৈ গৈ পৰিয়ালৰ লোকৰ আগত বৰ্ণনা কৰিলে জঘন্য ঘটনাটো তিনজনে বারেন্দাত হেৰি কৰিছিল পানী মাৰিছিল তাকান্তে হেচাৰে পিছে পিছে আছে চাৰে আৰু তালা লগালা সি ফেলৰ খিৰকি চিৰকি জপাই ফেলে তাই গুচি গেল তাৰপিছত তাই তাই নকৈ মই চকচোন তাৰপিছত তাই আৰু কান্দিলে কান্দি বোলো মই চাকো নহয় দিয়ক কচোন কি কৰিছি তাৰে তেতিয়া আৰু ক'লা বোলে চাৰে এনে কৰিছে প্ৰবীণ্ড কলিতাৰ নিকৃষ্ট কাণ্ডৰ কথা গম পোৱা মাত্ৰকে উত্তেজিত হৈ পৰিল পৰিয়ালৰ লগতে স্থানীয় লোক দলে বলে বহু লোকে বিদ্যালয়তে আবদ্ধ কৰিলে লম্পট প্ৰবীণ্ড কলিতাক আনহাতে ৰাইজে উত্তেজিত হোৱাৰ কথা জানিব পৰা মাত্ৰকে ঘটনাস্থলীত উপস্থিত হ'ল জিলা উপায়ুক্ত উচিত বিচাৰৰ প্ৰতিশ্ৰুতি দি উপায়ুক্তই নিয়ন্ত্ৰণ কৰাৰ চেষ্টা কৰিলে পৰিস্থিতি তেনে সময়তে ঘটনাস্থলীত উপস্থিত হোৱা ঘগ্ৰাপাৰ আৰক্ষীয়ে সোধা পোছাৰ বাবে আটক কৰি থানালৈ লৈ গ'ল শিক্ষকতা বৃত্তিত কালিমা শুনা প্ৰধান শিক্ষক প্ৰবীণ্ড কলিতাক আটক কৰা হোৱা নাই তেওঁক মানে হেফাজতত লোৱা হৈছে লৈ পেলাই তেখেতক জেৰা কৰা হ'ব জেৰা কৰাৰ পাছত সিদ্ধান্তটো লোৱা হ'ব আইনগত ব্যৱস্থা লোৱা হ'ব আমাৰ এইটো অথৰিটি নাই যে তেওঁ মানে দোষী হয়নে নহয় দোষী হয়নে নহয় এইটো বিচাৰ কৰিব কৰ্তে ৰাইজে সন্দেহ কৰিছে ৰাইজে মানে দোষীৰ ওপৰত ব্যৱস্থাটো লোৱাটো কামনা কৰিছে আৰু যিহেতু একেবাৰে মাইনৰ বাচ্চাকেইটা গতিকে তেওঁলোকৰ আমি সেইটো লোৱা হৈছে তেওঁলোকৰ ষ্টেটমেণ্টটো লোৱা হৈছে লম্পট চৰিত্ৰৰ প্ৰবীণ্ড কলিতাই পূৰ্বে শিক্ষকতা কৰা আন কেইবাখনো বিদ্যালয়ত এনে কাণ্ড সংঘটিত কৰাৰ অভিযোগ আনিলে স্থানীয় লোকে বিদ্যালয় চলি থকাৰ অৱস্থাতে 9 বছৰীয়া কণমানিক যৌন নিৰ্যাতন চলোৱা প্ৰধান শিক্ষক প্ৰবীণ্ড কলিতাক কঠোৰ শাস্তিৰ দাবী জনাইছে ৰাইজে আমি উচিত শাস্তি পোৱাটো বিচাৰোঁ তেখেতে মানে কি এনেকুৱা এটা যেতিয়া কামত লিপ্ত প্ৰধান শিক্ষক হিচাপে পুৰণা আচাৰ্য যদি আমি গুৰু বেৰে মানুহ গুৰু যেতিয়া অপকৰ্মত লিপ্ত হ'ব তেতিয়াহ'লে মানে কি আৰু তেখেতৰ গুৰুতৰ মানে গুৰুতৰ পৰিচয় নাপাব নহয় তেনেকুৱা এটা উচিত শাস্তি পাব লাগে ইতিমধ্যেই ঘগ্ৰাপাৰ থানাত লম্পট প্ৰবীণ্ড কলিতাক আটক কৰি সোধা পোছা চলাইছে আৰক্ষীয়ে সমান্তৰালকৈ আগবাঢ়িছে আৰক্ষীৰ তদন্ত আৰক্ষীৰ তদন্ততহে স্পষ্ট হ'ব সমগ্ৰ ঘটনা নলবাৰীৰ পৰা ত্ৰিদীপ কলিতা নিউজ 18 অসম নৰ্থ ইষ্ট